মানুহ যিহেতু মৰণশীল, সকলো মানুহেই এদিন নহয় এদিন এই পৃথিৱীখন এৰি যাবই লাগিব, নহয় জানো? হয়তো কোনোবা কেইদিনমান আগত, হয়তো কোনোবা কেইদিনমান পাছত। আজি মই হাঁহি আছোঁ, কাইলৈ হয়তো নাথাকিবও পাৰোঁ। সেয়েহে যিকেইটা দিন জীয়াই থাকোঁ সকলোৰে লগতে মিলা প্ৰীতিৰে থাকিব বিচাৰোঁ। তথাপিও কিছুমান আপোন মানুহেই বুজি নাপায় আৰু মনত বহুত আঘাত দিয়ে। এই যে সেউজীয়া ধুনীয়া গাঁওখন দেখিছে, এইখনেই হৈছে শিমলুগুৰিৰ আমাৰ কেন্দুগুৰি গাঁওখন। এই গাঁওখন দেখিবলৈ যিমান ধুনীয়া, ইয়াৰ মানুহবোৰৰ মনবোৰো বহুত ধুনীয়া। বিশেষকৈ আইতাসকলৰ কথা ক'ব লাগিব। এই গাঁওখনত মই বহুত বেছি বছৰ থকা নাই যদিও, যিকেইটা দিন থাকিলোঁ সেইকেইটা দিনতে আইতাহঁতে মোক যিমান মৰম দিলে মই কেতিয়াও পাহৰিব নোৱাৰোঁ। বৰ্ণালি বৰ্ণালী বুলি মাতে, আৰু বৰ্ণালী বুলি মাতি দিয়াৰ লগে লগে মনটো একেবাৰে ভৰি পৰে। ইয়াত প্ৰত্যেকজনী বোৱাৰীয়েককে নামকাৰী মতা হয়, আৰু নামকাৰী মাতিলে বেছি ভাল লাগে, নিজৰ ছোৱালীৰ দৰে লাগে। আজি কেইদিনমানৰ আগতে মোৰ বৰ্তাৰ দহা আছিলে, বৰ্তা মানে শহুৰ বৰ্তাৰ দহা আছিলে, তালৈকে বুলি গৈছিলোঁ। আৰু দহাত কিবা মিঠাইৰ প্ৰয়োজন আছিলে, আমি ইয়াৰ ৰসগোল্লা আৰু নিমকিখিনি আমি লৈ গৈছিলোঁ। আৰু এইফালে দহাৰ যি যি নিয়ম আছে সেই নিয়ম কৰি থকা হৈছে। ইয়াত সকলোবোৰ নিয়ম নীতি কৰা হৈ গ'ল। আৰু ইয়াত আমাৰ দহাৰ দিনাখন খাৰ মাছ দিয়া হয় কলপচলাৰ লগত, আৰু সেই খাৰ মাছ খোৱাৰ পৰা আমি মাছ মাংস আৰু তেল এইবোৰ খাব পাৰোঁ। আৰু দহাৰ পৰা উভতি আহোঁতে পায়ে ফোন কৰিলে যে আমাৰ ঘৰলৈ আলহী আহিব, তুমি যদি তাৰ পৰা আহিছা কিবা এটা লৈ আহিবাচোন। আৰু সেয়েহে মাংস দোকানত সোমালোঁ আৰু এইফালে বাইদেউহঁতৰ ঘৰলৈ বুলি মাংস ল'লোঁ। যিহেতু আজিৰ পৰা আমিও মাংস মাছ খাব পাৰিম, সেইকাৰণে ভাবিলোঁ যে আমিও অলপমান লৈ লওঁ বুলি আমিও মাংস অলপমান লৈ ল'লোঁ আৰু বাহঁতৰ কাৰণেও লৈ ল'লোঁ। আৰু বতৰ দেখিছেনে, একেবাৰে বতৰ বৰষুণ দি ছিটটো একেবাৰে তিয়াই পেলালে। আৰু বেছি দূৰ নাই যিহেতু, সেইকাৰণে ক'লোঁ যে এনেকৈয়ে বহি যাওঁ আৰু গোটেই একদম অৱস্থা নাইকিয়া। আৰু এইফালে দেখিছে শিমলুগুৰি বজাৰখনো অলপমান দেখুৱাই দিছোঁ আপোনালোকক। দহাৰ পৰা আহি পিছদিনাখনে মোৰ বেমাৰ, এইফালে মই ডিব্ৰুগড় আদিত্যত মানে এডমিট হ'লোঁ। আৰু তাৰ পিছৰ পৰা মই আপোনালোকক ভিডিঅ' দিবই পৰা নাই। আপোনালোকে বহুতে সুধিছিলে কি হৈছে কি হৈছে, তাকে মই বেলেগ এটা ভিডিঅ'ত আপোনালোকক জনাম। আৰু এয়া হৈছে সবাহৰ আগদিনাখনৰ ভিডিঅ'। সবাহত মাছখিনি আমি দিম বুলিয়েই গাত লৈছিলোঁ। যদিও ভাল মাছ দিবলৈ মন আছিলে, কিন্তু মোৰ বেমাৰত যিহেতু বহুকেইটকা পইচা খৰচা হৈ গ'ল, সেইকাৰণে ৰূপচন্দা মাছকে 50 কেজি সবাহলৈ বুলি আগবঢ়ালোঁ। আজি আকৌ সবাহলৈ বুলি ওলালোঁ, আৰু সবাহলৈ আজি অলপমান দেৰিকৈ ওলাইছোঁ। বেয়া পায় যদিও ৰাইজে নাজানো, কাৰণ মোৰ একেবাৰে গাটো ভাল নাই আৰু দৰৱবোৰ খাই থকাৰ কাৰণে হয়তো একেবাৰে মূৰটো ঘূৰাই থাকে আৰু একেবাৰে মানে দুৰ্বল লাগি থাকে। আৰু সবাহৰ ঘৰত গৈ এইফালে মই তামোল কটা কাম কৰিছোঁ, আৰু মই একে ঠাইতে বহি থকা কাম কৰি ভালেই পাওঁ। ইফালে সিফালে ঘূৰি ফুৰা কামতকৈ একে ঠাইতে বহি কৰিব পৰা কাম হ'লে বেছি ভাল পাওঁ। একেবাৰে শেষত আমি কেইজনীয়ে এইফালে ভোজ ভাত খাই ল'লোঁ, আৰু অলপ দেৰি সবাহৰ ঘৰ তেনেকৈ ইফাল সিফাল কৰি ঘৰলৈ বুলি উভতি আহিলোঁ।